প্রকৃতির অমোঘ ভক্তি। অরুণাচলৰ পাহাৰীয়া পথত প্ৰকৃতিৰ ওচৰত অসহায় মানুহ। হঠাতে পাহাৰ খহি নামি আহিছে পানীৰ ঢৌ, শিল মাটি পথৰ পৰাই উটুৱাই নিলে এখন বাহন। চকুৰ সন্মুখতে বাহনখন উটি যোৱা দেখিও প্ৰাণটো বচাই আঁতৰি আহিবলৈ বাধ্য হ'ল চালক আৰু অৰুণাচলৰ পাছিঘাটৰ ইংকিয়ং ৰোডৰ ৰিবিকৰং অঞ্চলৰ ঘটনা এয়া। পাহাৰীয়া পথটোত হঠাতে পাহাৰৰ পৰা নামি আহিছে পানী। বাহনখনৰ চালকে পাহাৰৰ পৰা নামি অহা পানীৰ ঢৌ দেখি বাহনখন এৰি আঁতৰি আহিছে আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পাছতে পানীৰ ঢৌৱে উটুৱাই নিলে পাহাৰ। সৌভাগ্যক্ৰমে কিছুদূৰ উটুৱাই নিয়েই পানীয়ে বাহনখন একাষৰীয়াকৈ থলে। পাছিঘাটৰ এই ভয়ংকৰ দৃশ্যই সকলোকে যেন বুজাই গ'ল কিমান শক্তিশালী হ'ব পাৰে পাহাৰীয়া পানীৰ ঢৌ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।